আজি পবিত্ৰ মাঘৰ পূৰ্ণিমা তিথি আৰু আমাৰ নলবাৰী বাখীৰ কাৰণে আজি এটা অত্যন্ত আনন্দৰ দিন। নলবাৰী হৰিমন্দিৰ আমাৰ সকলোৰে প্ৰাণৰ আৰু এই নলবাৰী হৰিমন্দিৰৰ আন্তঃগাঁথনিৰ উন্নয়ন প্ৰতিজন নলবৰীয়া মানুহে বিচাৰে আৰু আমাৰ বহুকেইজন দাতাই স্বইচ্ছাই সুন্দৰভাৱে ইয়াত বহু নতুন নিৰ্মাণৰ কাৰণে আগবাঢ়ি আহিছে। আমাৰ ইয়াত চাৰিটাকৈ নতুন মন্দিৰ সুন্দৰভাৱে নিৰ্মাণ কৰা হ'ব, এটা গণেশ মন্দিৰ, এটা কালী মন্দিৰ, এটা শিৱ মন্দিৰ আৰু এটা হনুমান মন্দিৰ। এই চাৰিটা মন্দিৰৰ উপৰিও এটা যজ্ঞশালা আৰু তাৰ লগে লগে তিনিখন গেট, এখন প্ৰৱেশ তোৰণ, এখন প্ৰস্থান তোৰণ আৰু এখন ৰংগমঞ্চৰ তোৰণ। এই তিনিখন গেট আৰু সম্পূৰ্ণ বাউণ্ডেৰী ৱাল, এইখিনি কামৰ আজি আমি শুভাৰম্ভণি কৰিলোঁ আৰু এই কামখিনি কৰিবৰ কাৰণে যথেষ্ট সংখ্যক শুভাকাংক্ষী দাতা ওলাই আহিছে। তেখেতসকলে গোটেইখিনি বস্তু আমাৰ সুন্দৰভাৱে কৰি দিব আৰু আমি সেই মৰ্মে আজি শুভাৰম্ভণি কৰিলোঁ আৰু মই ভাবোঁ যে খুব কম দিনৰ ভিতৰত এই কামখিনি হৈ উঠিব। তাৰ লগে লগে আমাৰ আৰু কিছু বিশেষকৈ ৰংগমঞ্চখন আৰু গেষ্ট হাউচ ইত্যাদিৰ কাম আছে, সেইখিনি আমি চাম। নলবাৰী হৰিমন্দিৰ যাতে এক ধৰ্মীয় পৰ্যটকৰ স্থলী হ'ব পাৰে আৰু সকলো মানুহৰ আস্থা বিশ্বাসৰ স্থলী, ইয়াত সুন্দৰ পূজা সেৱা কৰাৰ ব্যৱস্থাৰ লগে লগে প্ৰতিজন পৰ্যটক নলবাৰীলৈ আহিলে যাতে হৰিমন্দিৰত আহি সুন্দৰভাৱে দৰ্শন কৰি যোৱা আৰু এক ৰাসৰ যিটো ৰাসৰ কেইদিনৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ অকণমানো যাতে আভাস লৈ যাব পাৰে সেই ধৰণৰ এটা ব্যৱস্থা আমি এই হৰিমন্দিৰত কৰিব বিচাৰিছোঁ আৰু মই ভাবোঁ যে সকলোৰে সহযোগত আমি এইখিনি কাম সুন্দৰভাৱে কৰিব পাৰিম। চাওক, এইখিনিতো দাতাসকলে দিব, গতিকে আমি এতিয়া নটা কাম আমি আজি শুভাৰম্ভ কৰিছোঁ। এই নটা কাম নজন দাতাই আগবাঢ়ি আহিছে, নজন দাতাই কৰিব, গতিকে আৰু আমি তেওঁলোকক সোধা নাই যে আপোনালোকে কিমান টকা খৰচ কৰি। তেওঁলোকে কোনোবাই কৈছে মই এইটো মন্দিৰ বনাই দিম, কোনোবাই গণেশ মন্দিৰ বনাই দিব, কোনোবাই কালী মন্দিৰ বনাই দিব, কোনোবাই শিৱ মন্দিৰ বনাই দিব। গতিকে মন্দিৰ বনাব তেওঁলোকে আৰু আমাৰ লগত তাত কোনো ধনৰ কথা নাই। তেওঁলোকক আমি আগ্ৰহ প্ৰকাশ কৰিছিলোঁ, তেওঁলোকে আগ্ৰহেৰে স্বীকাৰ কৰিছে যে আমি সেইখিনি বনাই দিম। গতিকে কামখিনি হ'ব লাগে আৰু বাকী আমি যিখিনি কাম আৰু থাকিব সেইখিনি আমি বেলেগ ধৰণে ব্যৱস্থা কৰিম। যাত্রা